Hey, no, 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 no. Alert, help! Help! Hey, Costa Paisa Manutu. Lai, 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 lai. Rongaparat Digital India, bus stop sobi. Bidhosta pothor majot, egoraki prokhutir, moron kator sior. Bidhosta pothere, thela, egoraki prokhutir, durbi hohojatra. Ehi hornkari drishyo Rongaparar. সরকারি উন্নয়নক চরম উপহাস করেছে এগৰাকী প্ৰকৃতিৰ ভয়ংকৰ চিকিৎসালয়মুখী যাত্ৰায় এখন ঠেলাত তুলি এটা বিধ্বস্ত পথেৰে গয়া লৈ গৈছে ৰঙাপাৰা প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ কাৰণ এই ছোৱা পথত অসম্ভৱ যান বাহনৰ চলাচল প্ৰকৃত বেদনাত চিৎকাৰ কৰিছে দুৰ্ভগীয়া প্ৰকৃতিগৰাকীয়ে দুক দুপি পে পেশেন্ট লৈ আহি আছো ডেলিভারি পেশেন্ট ইটা পার কৰিব নোৱাৰে নহয় ইমান বুকা ৰাস্তা ৰাইজ বিলা ল হেল্প কৰিবলে মাতি আনিছো মই ইটা পেন আহি আছে কি কৰি অৱস্থা বিয়া এনে কৈ ডেইলি আমি আপ ডাউন কৰি আছো ৰাতিও মই টিএমসিৰ পৰা পেশেন্ট লৈ আহিছো এনেকা ৰাস্তা বিয়া মানে গাড়ীৰ হেসা ঠেলা পেটৰ মানে বাচ্চাটো বিয়া হৈ গল রাতি মই 9টা বাজে আইছো আর এটা ইটা পেন হয়ে আছে ইটা লই গই আছো ইটা 108 অ্যাম্বুলেন্স না হে একেবারে ভাড়া আমি রিজা প্রাইভেট কে মাতিলিও না হে এই রাস্তার কারণে এয়া অঞ্চলটোৰ ৰাইজৰ বাবে কোনো নতুন কথা নহয় চৰকাৰৰ চৰম কৰ্মণ্যতাত প্ৰজন্মৰ পিছত প্ৰজন্ম ধৰি এই দুৰ্বিহহ যাতায়াতৰ সাক্ষী হৈ আহিছে এওঁলোক জামুনবিল বগীবিল কঠালজুলি লালবরাহি কয়লাজুলি ঠাইগিরবাড়ি ডবডপি ডফলাবিল গাঁৱৰ প্ৰকৃতি দুৰাৰোগ্য ৰোগীৰ পৰা ছাত্ৰ ছাত্ৰীলৈ সকলোৰে একেই দুৰৱস্থা নাই পথ নাই গাড়ী ঠেলাই একমাত্ৰ ভৰসা এতিয়া অঞ্চলবাসীৰ বাবে কিন্তু ৰাইজৰ এনে নৰক যন্ত্ৰণাক লৈ কাণসাৰ নাই উন্নয়নৰ ঢাক ঢোল বজাই ফুৰা চৰকাৰখনৰ চৰকাৰী অভিলাষী আঁচনি এওঁলোকৰ বাবে মাথো ভেকু ভাওনা সঁচা অৰ্থত ধোঁৱাচাঙত ডিজিটেল ইণ্ডিয়া যাতায়াতৰ নামত এগৰাকী প্ৰসূতিয়ে ভুগিবলগীয়া যন্ত্ৰণাৰ এই কৰুণ দৃশ্য দেখি কুম্ভকৰ্ণ নিদ্ৰাত থকা জনপ্ৰতিনিধিসকলৰ হৃদয় গলিবনে ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট